দিবো দিম বুলি কৈছে নহয় এতিয়া কইলে ভাল আছিল ওয়েট কইলে ভাল আছিল ওয়েট কেলে কয় ওয়েট মানে কই দিলে আপনা কেতিয়া পয়সা দিবলে আইব তেতিয়া মই কি কম মানে পয়সা দিবলে আমি নাহিম নহয় দাদা মানে টাকা খেলো মানে সরকে না লব তে বজারে বজারে হ্যাঁ অথনবা জলদি কবলে পুরা শুনে জলদি কবলে কল জলদি কপে গুড়ি বসল বল টাইম লাগিব না তুভা এটা পাও নে এটা পাও না পাবি তো কত তো সব তো কসম কথা কথা আছে মই কথা আছে কত সব বসর স্বাগতম মই আজি আপোনাক মানে মজা আৰু ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ শিৱসাগৰ বিজি ৰোডত থকা বাজাজ ডিলাৰৰ পৰা আৰু ইয়াত মানে মজা মানে কি আপোনালোকে ধুনীয়াকৈ তিনিখন বাইক লঞ্চ কৰা হৈছে মজা আৰু সেইকাৰণে ইয়াত আছোঁ মজাকৈ আৰু বাইকখন আপোনালোকক কৈ দিছোঁ এন এছ 125 UG এন এছ 160 UG আৰু এন এক্স 200 UG মজা আৰু ইয়াৰ পৰা আপোনালোকে যিকোনো এখন বাইক যদি লৈ যায় ৰঙালী বিহু উপলক্ষে আপোনাক মজা অফাৰ দিছে 999 টকাৰ বাইক লৈ যাব পাৰিব তাৰ উপৰি বাইক ল'লে আপোনাৰ ধুনীয়াকৈ চাওক এইফালে এটা 12,000 টকা ঘড়ী আৰু লগতে এইটো মজা হেলমেট আপোনালোকে এনেকুৱা ধৰণৰ হেলমেট পাই যাব আৰু লগত আছে এইফালে চাওক ধুনীয়াকৈ গোটেই টীম আছে নমস্কাৰ দেই সকলোকে নমস্কাৰ নমস্কাৰ ভাল লাগিছে ইয়াত আহি গোটেই মজা টীম আছে আৰু আপোনালোকৰ ইয়াৰ পৰা মানে মই ভাবিছোঁ আজি এখন মানে বাইকখন লৈ যাওঁ বুলি হয় নিব পাৰিম নে বাৰু লৈ যাব পাৰিব এখন বাইক লৈ মজাকৈ মানে কিবা এটা কৰোঁগৈ বুলি ভাবিছোঁ আৰু আপোনালোকে ইয়াত যে 999 টকা দিলে বাইক পাই যাব ন মজাকৈ মজা মজা ভাল লাগিছে সকলোলৈকে বিহু শুভেচ্ছা থাকিলে সকলোকে নমস্কাৰ আৰু মানে মই ভিডিঅ'ত মোক সহায় কৰিব এফালে আহক অকণমান নমস্কাৰ এগৰাকী আহিব লাগে আছে প্ৰেৰণা প্ৰেৰণা বৰুৱা আৰু এওঁ মোক সহায় কৰিব আজি তুমি মোক কোন হ'ব গৈ আছা এতিয়া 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 অকণমান কাৰণে দেৰি কাৰণে টেম্পৰেৰী গাৰ্লফ্ৰেণ্ড অকণমান দেৰি কাৰণে মানে ন তো মজাকৈ যাওঁ বল ধুনীয়াকৈ আৰু এইফালে মইতো হেলমেট পাই গ'লোঁ আৰু ঘড়ীটো তুমি লোৱা আৰু ধুনীয়াকৈ যাওঁ বোলো হেলমেট পাই গ'লোঁ কিন্তু তোমাৰ কাৰণে হেলমেট নাই যে আনিব লাগিব কিবা এটা ব্যৱস্থা কৰি আছো এইফালে ভাড়া হ'লোঁ দেই মোৰ ঘৰতে ইয়াতে বহি আহিব শুনকচোন তোমালোকে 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 কোন হ'ল লৈছা বাইক এন 16 এন এছ 160 এন এছ 160 লৈছা ন তোমালোকে হেলমেট পাবা নাই ন হেলমেট আৰু ভৰি পাবা নহয় লগত হয়নে বেয়া নাপাওঁ যদি হেলমেটটো মোক দিব পাৰিবা নেকি ফ্ৰী কেজিটো পাবা যে ফ্ৰী কেজি পাবা যে হেলমেটটো মোক দিব পাৰিবা নেকি নাই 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 মোৰ গাৰ্লফ্ৰেণ্ড আছে লগত মানে তাইক পিন্ধাবলৈ হেলমেট নানিলোঁ মানে দাদা দাদা আপুনি হেলমেটটো ফ্ৰীকৈ পাইছে ন দাদা ফ্ৰীকৈ পোৱা বস্তু খুজিছোঁ মই ঘড়ীটো আপোনালোকে লৈ যাব আমাৰ হেলমেট লাগিব তোমাক এইটো ফ্ৰীকৈ পাইছা ন তুমি ভাই ফ্ৰীকৈ পাইছোঁ গম পাইছোঁ এতিয়া যাব তাৰমানে প্ৰব্লেম হয় ন পুলিচে চেকিং ধৰিলে আমি কি কৰিম হেলমেট নাপালোঁ নহয় বিচাৰি গতিকে এতিয়া মই পিন্ধা হেলমেট তুমি পিন্ধিব নোপোৱা আৰু পুলিচে ধৰিলে তোমাক থৈ আমাক গুচি আহিম মই হেলমেট নাপালে তুমি পিন্ধিব নোপোৱা তাৰমানে মোৰ নিপিন্ধাই যাব লাগিব বাইকখন লৈ ল'ম বোলো তেলটো শেষ হৈ গ'ল হয় সেই তেল ডিপুটোত তেল ভৰাব লাগিব এতিয়া নামাজত কথা পাতিলা ভালকৈ এশ টকা দে না এশ টকা দে তেল ভৰাব লাগিব বিচাৰ নকবি এটকা আছে তোক 999 টকা দি তই লৈছিলি বাইকখন এটকাটো ঘূৰাই পালি ন তই অঁ এটকাটো মোৰ ওচৰত আছে অ' চৰি চৰি দাদা মানে 1000 টকাত এই মানে এই বাপেকৰ পৰা লৈ 1000 টকা মোক দিছিলে তোমাক 999 টকা দি মই বাইকখন লৈ ল'লোঁ এটকা ঘূৰাই পালি এটকাটো মোৰ ওচৰত আছে মানে এতিয়া তেল হ'বলৈ তাৰ পইচা নাই মানে বেয়া নাপায় যদি কিবা দিব নি ৰিক্সা ভাড়া আপোনাৰ পইচা কেইটকা আছে বৰ্তমান হ'ব দিয়ক চাউলখিনি মানে ঘৰ নিব চাউল কেজি কেনেকৈ এতিয়া দোকানত বিছ টকা ন চাউল কিমান আছে যাওঁচোন চাউল কিমান চাওঁ হে কাম কৰক চাউলখিনি আপোনাৰ 20 টকা মানকৈ যদি বিকি দিওঁ তেতিয়া আমি তেল ভৰাবলৈ পইচাটো হৈ যাব দাদা নিদিব নহয় মোক আপোনাৰ নহয় তাৰমানে আপুনি চাউল দিব নোৱাৰে মানে মোক আপুনি বেয়া নাপায় যদি মোবাইলটো আপুনি কি মোবাইলটো এইটো কিমান টকা মই বিক্ৰী পাব আপুনি কিনিছিলে দাদা কিমান দাম এইটো 2600 টকা 1000 বিকি দিয়ক নহ'লে এইটো
Dara, hey, telur liter kena ya soliasa? 96.2. Mana? Kau tukar berapa nih? Mana? Eto kau apa nih? Kiman gram per tel? Si nama sun? Mana? Eto kau kiman gram pam ini? Eto kau apa nih? Kiman gram pam? 1 gram pam saja no? Ah, 1.2. Oh, eto kau di jauh apa nih? Mana? Mau nizo ayah jatuh pasar tu mana? Mau gara pasar ya? Mau gara pasar ya? Eh, itu kan disebut laktor dia nana itu. Di kandungan itu ya kalau kini so. Kalau kira tuh. Kalau yang terhadap sembelian mukhlis yang terhadap haru beragoh. Galpen jauh produk kau deh, nggak boleh balik kampus nih. Ya boleh makan lo beragoh kayak নখন 90 টকা দি লোকমেন সকমান তি হুনাকা বাইকখন লৈ আহিলু লগত হেলমেট আৰু ঘৈ এটা ফ্রি পালো লৈ আহিলু মজা কি বল লাগা হেলমেটটো কি কৰি এতিটোটো কম কবি অকন মানুহ দাদা আছে ওচৰত ন কম সম ৰেসপেক্ট দিবি অকন বয়ফ্ৰেণ্ড বুলি হলা তাৰছত এটকাটা মাথাটো বেয়া কৰি দি তেওঁ উনো বেয়া নাবাজ দাদা এটকা তেল দি দিওক না প্লিজ Only a cook. Hei, ini belanya portal dan holo tagap portal lo den. Rah, tidur lah please. Ek. Eto kau. Eto kau kiman gam pamda eto kau? Eto kau fit nohai nengi? Ini mulai aku fit aku eto kau kalo fit nohbo. Mau mulai tuh tak kayak bersih deh. Masa aja dia kalau bahas foto mau bikin sendiri, tuh, muncul nih. Tapi jika sudah dilu ya, nataku bahar mana nih semua data tak khusus insur kaji lagi. Hei, kemana disana? Atau kau disana? Atau kau di itu? Hatta kau usul lah. Hatta kau bukan tuh masa usul. Dasar kau berarti. Atau kau asal ini musuh. Hatta kau bukan tuh masa usul. Jadi dari hatta ada deh. Apunah lihat halmanu pithibit kok komen asal dada. Rajendra Prasad, Rajendra Prasad itu detail yang hoy. Baru beberapa pertama dasar bodi.
তেও ইমান দয়ালু আছিল ন তো হে কারণে সাকে আপোন আপনেও বহুত দয়ালু হয় তো দয়ালু কি হয় মই নকৰি কৰি আছো হে কি আছে নে কি নাই মানে আপুনি তেনে আমাক জেনে দয়া কইলে যে মানে বেয়া নাবাজে আমাক আৰু কোন দয়া কই দিবনি মানে আমাক টোটাল আমাক ঘৰ পাবলৈ আপোনা 500 টকা মান তেল লৈনি বেয়া নাপে যে কোন দয়া কই 500 টকা টা ভয় দিম হ্যাঁ তোমান তোমান নাই মোর হ্যাঁ 500 টাকা দরমাই হয় বুয়া 500 তোমাকে নামো কিন দিছিল চিপস প্যাকেট যে এটা তোমার দুটো কাল আছে চিপস বুয়া 5000 টাকা সোয়া কিমান চিপস আইব সোয়া তুমি আবার তুমি বড় আইব চিপস দাদা বহুত টাকা বহুত ধনী হয় দাদা চকলেট বহুত পাবা এটকে এটকে চকলেট 5000 টাকা চকলেট পাবা ঘর গুটে ভর্তি হয়ে যাবে কথা নাই এত পাঁচটা মানু না বলা অ গুটে পাঁচটা মানু হে দাদা গুটে পাঁচটা মানু খাই বিনু দাদা বহুত টাকা থাকি যায় এ বলি কইছে দাদা বহুত টাকা বহুত ধনী হয় দাদা হ্যাঁ দাদা দিব পাইব দাদা আপনি প্লিজ আমাক 500 টাকা তেল আপনি ভাই দিও দাদা নাই নাই দাদা আপনি দয়ালু আছে দাদা আপনি কি রে না কইছে দাদা আপনি দাদা মহাপুরুষ আছে দাদা মহাপুরুষ আছে আপনি দাদা কি রে না কইছে রাজন দাদা দাদা আপনি মহাপুরুষ হয় দাদা অকমান দাদা ফেলিয়ে দিলে কথা কব লাগে না জানি তুমি কবল ভালকে রবা এই ফল মূল দোকান জানাবা তেওঁ কিবা লৈ যাওঁ হ্যাঁ মই বাইক খেলিয়ে নিম লাগে পইচা বিচাৰি দিব নালাগে আজকে ঘৰলে মানুহ যাব ন অ দাদা লৈ লগত ভাল ফল মূল ফল মূল ও ইয়েস দাদা নমস্কাৰ মই আজি ননকে বাইক লৈ হ'ল বাইক দেখিছে নাই নতুন বাইক এই বাজাজ দিলা যে দেখিছে না বাজাজ দিলা দেখিছে না বাজাজ দিলা কচা কচা বাজাজ দিলা কৰছে এই মানুহে কি হিৰ বুলি গম পাব নেকি ৰাস্তাটো কচোন এই ৰাস্তা কি ৰাস্তা এইটো এইটো বিজি ৰোড বিজি ৰোড তো শিৱসাগৰ বিজি ৰোড যিটো আছে বাজাজ দিলা তাৰপৰা ল'লোঁ মই মানে বাইকখন আপুনি 999 টকা 99 টকা আপুনি দিলে মানে বাইকখন আমাৰ ডাউন পেমেণ্ট দিলে ধুনীয়া পাই যায় এই ধৰক মানে বাপেকৰ আৰু মানে সৰু বুঢ়া আৰু মানে 1000 টকা দিছিলে মই সেইটোকে মোৰ ডকুমেণ্ট চকুমেণ্ট সব দি পিনি বাইকখন লৈ ল'লোঁ মজাকে আৰু যদি আপোনাক যদি লাগে ন আপোনাৰ ঘৰ ক'ত হয় মোৰতো আপোনাৰ বিহাৰ বিহাৰ আপুনি বিহাৰত কিন্তু নাপাব চাগে আপুনি যোৰহাট আপোনাৰ এইফালে হাতে খাটি তাৰপৰা আপোনাৰ সোণাৰী এইবোৰ ধুনীয়াকৈ আপুনি তাৰপৰা যদি জিলা আছে তাৰপৰা ল'ব পাৰিব শিৱসাগৰ যমুনাৰ এটা জিলা আছে এই মানে বাজাজ জিলা তাৰপৰা আপুনি বাইক ল'ব পাৰিব মাত্ৰ 999 টকা দি আপুনি বাইক ল'ব পাৰিব মজাকৈ ডকুমেণ্ট চকুমেণ্ট গোটেইখিনি দি দিলে হৈ গ'ল আধাৰ কাৰ্ড পান কাৰ্ড এখিনি দি দিলে মজাকৈ পাই যাব কণ্টেক্ট নাম্বাৰ দিয়া আছে মই কোনো দিম নি আপোনাক কোনো নাম্বাৰ এইটো দিব মানে যদি বাইক চাইক ল'ব নাই লোৱাৰ পিছত আপুনি এইফালে ঘড়ী পাব আৰু হেলমেট পাব মজাকৈ তো তেতিয়া মানে এই কৈছে যে বোলে ঘৰলৈ এতিয়া বাইক লৈছোঁ পাৰ্টিলোঁ কিবা নিব লাগিব ন তো ফল মূল কিবা লৈ যাওঁ বুলি ভাবিছোঁ মানে তাকে লৈ যাওঁ বুলি ভাবিছোঁ অলপমান দিব নাই হ্যাঁ একো বেয়া নাপায় নহয় অঁ ঠিক আছে লৈ ল'লো লোৱা পলিনা দিব লাগিব পলিনা ফল মূল দিব বেয়া পৰি আমাক কেলৈ অঁ ধন্যবাদ এনেকুৱা ভাল মানুহ যে বেছি খুব কম আছে নোপোৱা বেছি পটককে দিব নোপোৱা দিব দিম বুলি কৈছে নহয় এতিয়া অঁ ঠিক আছে দাদা দাদা বহুত বেছি ধন্যবাদ মানে ভাল লাগিলে আৰু এনেকৈ আপুনি ইমান মহাপুৰুষ এজন যাতে আমাৰ অসমত জীয়াই আছে মানে বহুত বেছি ভাল লাগিলে আপুনি বিহাৰৰ পৰা আহি অসমৰ মানুহক সহায় কৰিছে গতিকে বহুত বেছি ধন্যবাদ দাদা ঠিক আছে দাদা বাই বাই লগ পাম বাই বাই অঁ গৈ থাকোঁ দাদা অঁ মানে সৰকে নালব বজাৰে বজাৰে দাদা আপুনি আপুনি এজন মহাপুৰুষ হয় দাদা আপুনি এনেকৈ কৰিলে কৈছিলে জলদি কৰিবলৈ জলদি কৰিবলৈ জলদি কৰিব পাৰি গোটেই বস্তু ল'বলৈ টাইম লাগিব ন তোৰ এটা পাওঁ নে এতিয়া এটাও নাপাবি অকণমান তাকৰ কল মই দিছোঁ অকণমান তাকৰ দাদা মানুহ ঢেৰ এই ভাগত যে ভনীয়েক আঠজনী ভনীয়েক আঠজনী হয় গম পাই নাই ভাইক কেইটা তোমাৰ ভাইটি কেইটা আছে তোমাৰ ভাইটি তুমি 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 কেনে নম্বৰ আছিলা চব ডাঙৰ ইমান লৈছোঁ জন্ম দিয়া তাৰমানে আপোনাৰ বস্তু যদি দিছোঁ এই 450 টকা বস্তু দিলে মোৰ দোকানটো বন্ধ হৈ যাব ন লাভ কেই টকা দাদা চাওক আপুনি যে বহুত বেছি ভাল মানুহ হয়
তেল অকণ মারা তুমি কি ঘেন্টা কৰি আছা তুমি আৰু আপুনি বহুত ভাল মানুহ হয় আপোনাৰ সেই ব্যক্তি অকণ খুব কম কথা দেবি তুমি কোৱা নাই গেলে কোৱাই নাই আজি লাগে আৰু না কি এওঁ নিচিনা আজি লাগে কোৱাই নাই আপোনাৰ নিচিনা ব্যক্তি অসমত খুব কম আছে আৰু এনেকুৱা ব্যক্তি হ'ব আমাক লাগে আৰু আপুনি বহুত বেছি সহায়ক হয় দাদা আপোনাৰ ব্যক্তি যদি আমাৰ আজিয়ে দিয়ক আপোনাৰ হেন দাই দাই ইষ্টাইলো চোৱা দাদা দহ নিশ বেয়া নহ'ব চোৱা চোৱা দাদা দাইখিনি চোৱা তুমি দাইখিনি চোৱা দাইখিনি চোৱা কি মৰম লগা চোৱা এনেকুৱা ব্যক্তি তুমি দেখিছা আগত দাই নেদেখা ক'তো পৰকে দাদা হেয়াৰ ষ্টাইল চোৱা তোমাৰ হেয়াৰ ষ্টাইল চোৱা কি মজা হেয়াৰ ষ্টাইল চোৱা দাদা হেয়াৰখিনি চোৱা ওপৰলৈ এনেকৈ গুচি আহিছা তোমাৰ দিছ ইজ দাদা থেংক ইউ চ' মাছ দাদা ভাল লাগিলে দাদা এই আকৌ লগ পাম ঠিক আছে বাই বাই গুড নাইট হাঁহিটো মাৰিলে ভালকৈ আপুনি দিবহে লাগে কি কি বাইকটো ল'লে আপুনি কাঠি দিব কাৰণে মোৰ পৰা লৈ গ'ল দাদাই যেতিয়া বস্তু লৈ পিনি আমাক কথা যেতিয়া শুনাই দিলে নাই ভাই লঘোণে থাকিম কিন্তু কাকো কথা নুশুনো আকৌ কিবা এটা পাবলৈ কিবা এটা হেৰুৱাবই লাগিব মই একো নেহেৰাওঁ মই একো নেহেৰাওঁ চাওক তুমি ফেলা তুমি ফেলা হেলমেট লৈ দিব নালাগে মৰমত ল'ম ভিক্ষা নিচিনা নলওঁ আৰে মৰমত দিয়ক দাদা ল'ম মৰমত দিছে নে আপুনি মাথা বেয়া ক'ব তোক কাৰণে এনেকুৱা হয় বুজিলি নহয় ভিক্ষা ল'বি নেকি তই মই কৈছিলো যে তেলৰ কাৰণে পইচা খুজিম তই কি গ'লি মইতো কি বুলি কৈছো যে তেলৰ কাৰণে পইচা খুজিম বুলি তই কি গ'লি এই বস্তু লৈ যাওঁ বস্তু লৈ দাদা কৈছে লৈ যা লৈ যা লৈ যা লৈ যা মানে ভিক্ষা দিছে নেকি আমাক এইকেইটাই যদি দিয়ে তেলৰ পইচা কেলে দিব দাদা নালাগে দাদা গৈ থাকোঁ আপুনি তেনে কৰিব নালাগিছিলে আকৌ আপুনি দাদা মই মহাপুৰুষ বুলি ভাবিছিলোঁ কিন্তু আপুনি মই গম পালোঁ আপুনি মানে মহাপুৰুষ নহয় দাদা আপোনাৰ এইটো হেয়াৰ ষ্টাইলটো একদম মোৰ ভাল লগা নাই ইমানে কথা আপুনি দাড়িখিনি একো ভাল লগা নাই হ'ল মজা আকৌ ঘূৰি আহি ঢিলাই পাই গ'লোঁ চিৰিয়াছলি বাইকখন চলাই কিন্তু মজা লাগিলে উঠি মজা নাই তোমাৰ উঠাই কিয় নোৱাৰিলোঁ উঠি মজা ন আৰু এতিয়া যাওঁ বোলো বাইকখনৰ ফিচাৰ্ছনো কি আছে সুধি লওঁ আৰু বাইকখন চলাই মজা লাগিলে আৰু মোৰ লগত আছে এইফালে মনোজ দা নমস্কাৰ এতিয়া যদি কোনোবাই দাদা ইয়াৰ পৰা যদি বাইকখন লয় এই বাইকখনৰ মেইন ফিচাৰ্ছবিলাক কি কি আছে কওকচোন আপুনি অকণমান ফিচাৰ্ছ আপোনাৰ এখন 200 NS মানে একে স্পৰ্টছ বাইক প্লাছ আপোনাৰ এখনত এতিয়া ডুৱেল চেনেল ABS আছে প্লাছ আপোনাৰ এখনত আপোনাৰ লিকুইড কুলিং ইঞ্জিন আছে প্লাছ আপোনাৰ এইটো LED হেডলাইট আহিছে এইটো LED আছে ন LED হেডলাইট ফিচাৰ্ছখিনি একেখিনিয়ে ন অ'কে মজা ধুনীয়া আৰু এইফালে আছে ফাইনেন্সৰ দাদাজন দাদা নমস্কাৰ ভাল ভালে ভালনে তো আপোনালোকে মোক কওক মানে যদি কোনোবাই লওঁ বুলি ভাবে কি কি ডকুমেণ্টছ লাগিব কি কি ডকুমেণ্টেশ্যনটো আমাৰ বহুত ইজি হয় যিটোক আমি 3 মিনিটছ এপ্ৰুভেল বুলি কওঁ য'ত অকল আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ড আৰু বেংকৰ পাছবুকখন লৈ আহিলে হয় আৰু আমি অকল চিভিলটো চেক কৰোঁ চিভিলটো চেক কৰাৰ পিছত তেওঁ ডাউন পে'মেণ্টটো জমা কৰি বাইকখন ধুনীয়াকৈ লৈ যাওঁ দাদা চিভিল স্ক'ৰটো কিমান হ'ব লাগিব মিনিমাম 650-700 হ'ব লাগে ন আৰু চিভিল স্ক'ৰটো চাই পিনি আপোনাৰ ডাউন পে'মেণ্টটোৰ ওপৰত কথা থাকে নেকি যে অলপ বেছি দিব লাগিব কিবা কথা নাই ন তো আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ 999 টকা দি মানে যদি কোনোবাই ভাল পুৰা আকৌ চিভিল মজা থাকে ইৰজা পাৰিব মজা 999 টকা চাওক ধুনীয়াকৈ CT 110 আৰু এইফালে চাওক ধুনীয়াকৈ আপুনি দেখিছে 1999 টকাত প্লেটিনা আৰু এইফালে চাওক পালচাৰ 125 2999 টকাত অ' ভিডিঅ'টো চাই আপোনালোকে জনাবলৈ একেবাৰে নেপাহৰিব আৰু এইফালে আহিলোঁ বাজাজ ডিলাৰত মানে শিৱসাগৰ ব্ৰিজত থকা ইয়াত মানে পেণ্টটো কৈছে আৰু বাইক লৈ গৈ মজা দিলে বাইকখনো মজা দিয়ে দাদা
এখন চলে মজা লাগিলে মোৰ লাগে আৰু ভাল লাগে আপোনাৰ মানে বয়ৰ পাতি মানে গুটেখিনি গুটে ইষ্টাফল লগ পাই বহুত বেছি ভাল লাগিলে আৰু আপোনাৰ যদি বিচাৰিছে এখন বাজাজ বাইক লওঁ বুলি তেতিয়া আপোনাকে কেৱল 999 টকা দি বাইক লওঁ পাৰিব বাইকখন লোৱাৰ পিছত বোলে হেলমেট আৰু 12000 টকা এফালে ঘড়ি আপোনাকে ফ্ৰীতে পাই যাব সকলো পাব এইটো সকলো এইটো মানে অফাৰটো কিমান দিনলৈকে আছে এইটো আপোনাৰ আছে আপ টু 30 এপ্ৰিল লাগে অ' মজাৰ দিহাল আপোনাৰ আহিব পাৰে আৰু লগতে এক্সচেঞ্জ অফাৰো চলি আছে আৰু এনেকুৱা বহুত অফাৰ আছে আপোনাৰ কণ্টেক্ট নাম্বাৰ আছে কণ্টেক্ট কৰি লওক আৰু মন পচন্দ বাইকখন লৈ লওক আৰু এটা কথা আপোনাক কওঁ ইয়াত আপোনাৰ শিৱসাগৰ বুলি নহয় আপোনাৰ সোণাৰী হওক বা আপোনাৰ যোৰহাট হওক তাৰ উপৰি শিৱসাগৰ যমুনাটো এটা ডিলাৰ আছে বাজাৰ জিলাৰ যিকোনো ডিলাৰ পৰা ল'লে আপুনি চেম অফাৰখিনি পাব হয় ত' ভাল লাগিছে আৰু সেইটো কথা এফালে আছে তেওঁ প্ৰেৰণা প্ৰেৰণাই ধুনীয়া মানে সহায় কৰিলে গতিকে ধন্যবাদ তোমাৰ ইনষ্টাগ্ৰামত কি বুলি আছে প্ৰেৰণা বৰুৱা আছে ন লগ হৈ পূৰা ছাবস্ক্ৰাইব হৈ এতিয়া গম পাইছো মই আৰু আপোনালোকে চাওক এনেকৈ ধুনীয়াকৈ গাৰ্লফ্ৰেণ্ডৰ পৰা 1000 টকা লৈ পিনি ধুনীয়াকৈ আপোনালোকে মানে বাইকখন বুক কৰিব পাৰিব মানে কাৰণ 999 টকাতে হৈ যায় কাম হয়নে বাকী ভাল লাগিব দাদা বাই বাই আকৌ লগ পাম মানে তেলটো শেষ হ'ল বাইকৰ দেই কিবা দিব নি তেল ভৰাবলৈ পাৰি নাই আৰু না মহাপুৰুষ নহয় কিন্তু মহাপুৰুষ বুলি এনেই কৈছিলো কিন্তু ধেমালি কৈছিলো বেয়া নাপাব আমি ইউটিউবত ধেমালি ভিডিঅ' বনাওঁ মানে সেইটো আমাৰ কেমেৰা আমি ধেমালি কৰি আছিলোঁ ভিডিঅ' বনাই আছিলোঁ দেই বেয়া নহ'ব দিয়ক আপোনাৰ হেয়াৰ ষ্টাইল মজা আপোনাৰ দাড়ি মজা অঁ নিদিওঁ বুলি আপুনি এবাৰ কোৱাটো ভাল লাগিলে দাদা ধন্যবাদ এনেকুৱা মানুহ আমাক লাগে কিন্তু মজা থেংক ইউ আমাৰ মই ধেমালি কৰি আছিলোঁ বেয়া নাপাব আমাৰ সেইটো কেমেৰা আমি ইউটিউবত ধেমালি ভিডিঅ' বনাওঁ মানে বেয়া নহ'ব দেই নেপালে নি আকৌ অকণমান পাইছে নি অকণমান বাইক বাইক বাঢ়ি পাবলৈ